নমস্কাৰ বন্ধুসকল, টিপছ ABC 101 এই চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমাৰ এই নতুন নতুন টিপছবোৰ পাবৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত কথা পাতিম কিছুমান জীৱ জন্তুৱে কৰা কাৰ্য বা আচৰণৰ কিছুমান শুভ আৰু অশুভ ইংগিত আছে। আজি সেই বিষয়ে আপোনালোকৰ লগত কথা পাতিম। গতিকে আহক বন্ধুসকল, এই ভিডিঅ'টো আমি প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাওঁ। আহক এতিয়া বন্ধুসকল, আমি ভিডিঅ'টো প্ৰথমে ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, কোনো কাৰণ নোহোৱাকৈ যদি কেতিয়াবা গৰুৱে হেম্বেলিয়াই থাকে, তেতিয়াহ'লে সেই ঘৰখনত অমংগল হয়। আৰু কেতিয়াবা যদি দিনত শিয়ালে হোৱা দিয়ে, তেতিয়া গাঁওখনত অমংগল হয়। আৰু ডাৱৰীয়া বতৰত শিয়ালে যদি হোৱা দিয়ে, তেতিয়াহ'লে ৰ'দ দিয়ে। আৰু ৰ'দৰ বতৰত শিয়ালে যদি হোৱা দিয়ে, তেতিয়াহ'লে বৰষুণ হয়। আৰু যাত্ৰাৰ সময়ত কাউৰীয়ে বাওঁফালে গৈ শব্দ যদি কৰে, তেনে যাত্ৰা সফল নহয়। আৰু যাত্ৰাকালত কাউৰীয়ে যদি পিছে পিছে মধুৰ মাত মাতি সন্মুখেদি পাৰ হৈ যায়, তেতিয়া সেই যাত্ৰাৰ সফল হয়। বন্ধুসকল, যাত্ৰাৰ সময়ত কাউৰীয়ে বাওঁফালে গৈ শব্দ যদি কৰে, তেনে যাত্ৰাত সফল নহয়। আৰু যাত্ৰাৰ কালত কাউৰীয়ে পিছে পিছে মধুৰ মাত মাতি সন্মুখেদি যদি পাৰ হৈ যায়, তেতিয়াহ'লে সেই যাত্ৰা সফল হয়। কাউৰী, কুকুৰ, শিয়াল, শগুন আদি পানীয়ে মৰা খৰ হাড় বা মাংস আদি ঘৰত পেলালে সেই ঘৰখনত অমংগলে দেখা দিয়ে। যাত্ৰাৰ সময়ত সাপৰ লগত যদি আগভেটাভেটি হয়, তেতিয়াহ'লে শত্ৰুৰ বৃদ্ধি হয়। বন্ধুসকল, আজিলৈ জীৱ জন্তুৰ কিছুমান কাৰ্যৰ আৰু আচৰণৰ বিষয়ে ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা ধন্যবাদ।